7 মার্চত চূড়ান্ত হব কংগ্রেসের প্রার্থী তালিকা কংগ্রেসের কেন্দ্রীয় নির্বাচনী সমিতির বৈঠকত চূড়ান্ত হব তালিকা নিউজ 18 হাতত কংগ্রেসের সম্ভাব্য প্রার্থী তালিকা কংগ্রেসে 11খন আসনত প্রতিদ্বন্দ্বিতা করার বিপরীতে আপ অজাপ আর সিপিআইএমক দিছে এখনকৈ আসন গুৱাহাটীত উপস্থিত নির্বাচন আয়োগের দল মুখ্য নির্বাচন আয়ুক্ত রাজীব কুমারের নেতৃত্ব আহিছে দলটো আজি রাজ্যের মুখ্য সচিব আর ডিজিপিরে হব বৈঠক কাইলৈ গুৱাহাটীত সকল জেলা আয়ুক্তর সঙ্গে আলোচনা করব নির্বাচন আয়োগের দলটোয়ে এপিসিসি সভাপতি ভূপেন বৰা আর বিরোধী দলপতি দেবব্রত শইকীয়া পুনের সিআইডির সমন কাইলৈ দেবব্রত শইকীয়া 7 মার্চত ভূপেন বৰাক সিআইডির কার্যালয়ত হাজির হওয়ার নির্দেশ ন্যায় যাত্রার রাজহুয়া সম্পত্তি ধ্বংসর গোচর দুইগী নেতাক সমন উন্নয়নের বতরালয় আজি 6খন জেলাত রাজ্য সরকার বিকাশ যাত্রা বঙ্গাইগাঁও বজালি যোরহাট দরং চিরাং আর মরিগাঁত প্রায় 2500 কোটি টাকার আসনির শুভারম্ভ আর শিলান্যাস বঙ্গাইগাঁত প্রকল্পর শুভারম্ভ মুখ্যমন্ত্রী নবম দিনত ভরি দিলে অঙ্গনবাড়ি কর্মী সহায়িকার প্রতিবাদে মজুরি বৃদ্ধির দাবিত 26 ফেব্রুয়ারির অবিরতভাবে সচলত প্রতিবাদ মন্ত্রী অজন্তা নেয়গরে হওয়া আলোচনা বিফল অঙ্গনবাড়ি কর্মী সহায়িকার দুদিনীয়া কার্যসূচী গুৱাহাটীত উপস্থিত হয়েছে নির্বাচন আয়োগের দল মুখ্য নির্বাচন আয়ুক্ত রাজীব কুমারের নেতৃত্বত অহা দলটোত আছে নির্বাচন আয়ুক্ত অরুণ গোয়েল আজি রাজ্যের মুখ্য সচিব আর ডিজিপির বৈঠকত মিলিত হব নির্বাচন আয়োগের দলটি কাইলৈ রাজনৈতিক দলের প্রতিনিধি আর সকল জেলা আয়ুক্তরেও বৈঠকত বহিব দলট নির্বাচনের বাবে রাজ্যত প্রস্তুতি কিমান দূর আগবাড়িছে তার বুঝ লওয়ার নির্বাচন নিয়ারিক নতুন নতুন নির্দেশনা দিব নির্বাচন আয়োগে নির্বাচন নিয়ারিক অনুষ্ঠিত করবর নতুন নতুন নির্দেশনা দিব নির্বাচন আয়োগে বর্জার বিমানবন্দরত উপস্থিত হওয়ার দৃশ্য আমি দেখছো দেশের নির্বাচন আয়ুক্ত মুখ্য নির্বাচন আয়ুক্ত রাজীব কুমারের নেতৃত্বত একটা দল আহি গুৱাহাটীত উপস্থিত হয়েছে আজি আরক্ষী সঞ্চালক প্রধানের সঙ্গে বৈঠকত মিলিত হব দলটো মুখ্য নির্বাচন আয়ুক্ত রাজীব কুমারের নেতৃত্বত অহা দলটোত আছে নির্বাচন আয়ুক্ত অরুণ গোয়েল আজি রাজ্যের মুখ্য সচিব লগতে আরক্ষী সঞ্চালক প্রধান গুরুত্বপূর্ণ বৈঠকত মিলিত হব ডিজিপি আর মুখ্য সচিবরে নির্বাচন আয়োগের দলটোয়ে আর কাইলৈ রাজনৈতিক দলের প্রতিনিধি আর সকল জেলার আয়ুক্ত সকলের সঙ্গে বৈঠকত মিলিত হব নির্বাচনের বাবে রাজ্যত প্রস্তুতি কিমান দূর আগবাড়িছে তার বুঝ লওয়ার নির্বাচন নিয়ারিক অনুষ্ঠিত করবর নতুন নতুন নির্দেশনা দিব নির্বাচন আয়োগে জ্যেষ্ঠ সাংবাদিক বিজু কুমার ডেকার সঙ্গে সংযুক্ত হয়েছো বিজু নির্বাচন আয়োগের দল ইতিমধ্যে গুৱাহাটীত উপস্থিত হয়েছে গুরুত্বপূর্ণ বৈঠকত মিলিত হব কাইলৈও আছে গুরুত্বপূর্ণ বৈঠক কার্যসূচীর বিষয়ে জানিব বিচারিম আর কেতিয়ালৈ অসমত নির্বাচন অনুষ্ঠিত হওয়ার সম্ভাবনা হয় লোকসভা নির্বাচনের পূর্বে দেশের নির্বাচন আয়োগ ইতিমধ্যে বহুকেইখন রাজ্য পরিভ্রমণ করেছে আর দুদিনিয়া কার্যসূচীর কলকাতার পর আহি আজি ইতিমধ্যে গুৱাহাটীত উপস্থিত হয়েছে ইচিআই মুখ্য নির্বাচন আয়োগ রাজীব কুমারের নেতৃত্বতে এই দলটো আর আজি এডিশন ব্লুত বাহর পাতিব আর দেড় বজাত রাজীব ভবন জনতা ভবনত উপস্থিত হব জনতা ভবনত রাজ্যের মুখ্য সচিব অসমারক্ষী সঞ্চালক প্রধান আর অন্যান্য রাজ্যের প্রশাসনিক মুরব্বী সকলের সঙ্গে বুঝ লব আসলে লোকসভা নির্বাচন অনুষ্ঠিত করার ক্ষেত্রে যিনি সাবধানতা আর নীতি নিয়ম পালন করবেন যি প্রস্তুতি সম্পন্ন করবেন কেনেদরে রাজ্যের প্রশাসনে ব্যবস্থা গ্রহণ করেছে সেই বিষয়ক লোক পেলে বুঝ লব আর আজি এনে ধরনের বুঝ লওয়ার সময় আমার হাতত যে তথ্য আছে যে সরকার হয়ে মুখ্য সচিব পবন বরঠাকুরে দেশের নির্বাচন আয়োগক অনুরোধ জানাব যে বহাগ বিহুর পূর্বে দুটা পর্যায়ত নির্বাচন অনুষ্ঠিত করার প্রচেষ্টা লৈছে সেই নির্বাচন দুটা পর্যায়ত বহাগ বিহুর পূর্বে যাতে নির্বাচন অনুষ্ঠিত করা হয় সেই তার প্রতি লক্ষ্য করে অনুরোধ জানাব আর অহাকালিলৈ দিনটোত এডিশন ব্লু হোটেলত আটাইকেটা রাজনৈতিক দলের প্রতিনিধির সঙ্গে এক গুরুত্বপূর্ণ বৈঠকত মিলিত হব কি কি মতামত আছে লোকসভা নির্বাচন কেনেদরে হব সেই বিষয় লৈ পেলে রাজনৈতিক দল সমূহের প্রতিনিধির সঙ্গে সুকীয়া সুকীয়া সঙ্গে মিলিত হব তারপর রাজ্যের প্রতিখন জেলার জেলা আয়ুক্ত সকলের সঙ্গে এক সুকীয়া বৈঠকত মিলিত হব
ধন্যবাদ বিজু কুমার ডেকা আর সে আছিল জ্যেষ্ঠ সাংবাদিক বিজু কুমার ডেকা। ইতিমধ্যে বিভিন্ন দল সংগঠনে বহাগ বিহুর পূর্বে নির্বাচন অনুষ্ঠিত করার বাবে দাবি জানায় আহিছে। কারণ এপ্রিল মাহ বহাগ বিহুর পিছত বরষুণ আহিব পারে, বরষুণে নির্বাচনী বতরত ব্যাঘাত জন্মাব পারে, গতি তেনেস্থলত বিহুর পূর্বেই নির্বাচন অনুষ্ঠিত করার পোষকতা করেছে বিভিন্ন রাজনৈতিক দল সমূহে। সেই দিকসমূহ কাইলৈ দিনটোত আলোচনা করিব রাজনৈতিক দলের প্রতিনিধির সঙ্গে, লগতে প্রতিখন জেলার আয়ুক্ত সকলের সঙ্গে আলোচনা করিব। এমাহর ভিতর নির্বাচন অনুষ্ঠিত করিব পরাক রাজ্য কিমান সাজু সকলো দিক বিবেচনা করে তারপর ঘোষণা করা হব। নমস্কার, নির্বাচন এক্সপ্রেসের খবর স্টুডিওত পরস্মিতা গোস্বামী। রাহুল গান্ধীর ন্যায় যাত্রার অপ্রীতিকর পরিস্থিতি আর রাজহুয়া সম্পত্তি ধ্বংসর গোচরত পুনের এপিসিসির সভাপতি ভূপেন বরা আর বিরোধী দলপতি দেবব্রত শইকীয়া আর চমন সিআইডির কাইলে 11 বজাত দেবব্রত শইকীয়াক সিআইডির কার্যালয়ত হাজির হওয়ার নির্দেশ দিয়ার বিপরীতে 7 মার্চত এপিসিসির সভাপতি ভূপেন বরাক হাজির হওয়ার নির্দেশ দিছে সিআইডিয়ে। প্রথমবার চমন দিয়াত সিআইডির কার্যালয়ত উপস্থিত হওয়া নাছিল দুইগৰাকী নেতায়। নির্বাচনী কাম কাজত ভূপেন বরা দিল্লীলৈ যাওয়ার উজনীত নির্বাচনী কামত ব্যস্ত আছিল দেবব্রত শইকীয়া। দুইগৰাকী নেতায় প্রথমবার হাজির নোহাত কাইলৈ আর পরহিলৈ পুনের সিআইডির কার্যালয়ত হাজির হওয়ার নির্দেশ দিছে। উল্লেখযোগ্য যে দেবব্রত শইকীয়াই এবার সিআইডি সহযোগ করব বলে নিউজ18-ত জানাইছে। আনহাতে এতিয়াও প্রার্থী তালিকা সন্দর্ভত দিল্লীতেই আছে ভূপেন বরা। আর নিউজ18-ৰ সৈতে হওয়া কথোপকথনত কি মন্তব্য আগবঢ়াইছিল দেবব্রত শইকীয়াই আগবঢ়াই লৈছো। তদন্ত করব লাগে যিকোনো অভিযোগ পালে, মই ভাবো যে সেইকাৰণে তেখেতে তদন্ত কৰিব বিচাৰিছে। তেওঁলোকে এটা গোচৰ ৰুজু কৰিছিলে, এতিয়া মোক 1 তাৰিখৰ দিনা মাতিছিল, কিন্তু মোৰ সমষ্টিত বিশেষ কাম থকাৰ বাবে মই তেওঁলোকৰ পৰা সময় বিচাৰিছিলো আৰু সেই অনুসৰি এতিয়া 6 তাৰিখৰ দিনা মোক উপস্থিত হবলৈ কৈছে। আজি মই মোৰ সমষ্টিৰ পৰা ৰাওনা হম আৰু অহাকালিলে মই তেখেতসকলক মোৰ কবলগীয়াখিনি তেওঁলোকে যেনেধৰণে সোধপোচ কৰিব মোৰ বক্তব্য মই পুলিচৰ আগত দিম। অৰ্থাৎ আপুনি কাইলৈ হাজিৰ হব, আপুনি আহিব? হয় হয়, নিশ্চিতভাৱে। ইয়াৰ পূৰ্বে দেখিবলৈ পোৱা গৈছিলে যেতিয়া সমন জাৰি কৰা হৈছিল আপোনালোকৰ তৰফৰ পৰা যথেষ্ট প্ৰতিক্ৰিয়া আহিছিলে, এতিয়া আপুনি ইমান ধুনীয়াকৈ কথাখিনি কৈছে যে সেয়া এটা মই তেতিয়াও কৈছো চক আপোনাক ধুনীয়াকৈ কথাটোতো আৰু চিঞৰি চিঞৰি টেবুল ঢকিয়াই কথা ক'লে বেয়াকৈ কোৱা বা লাহে লাহে ক'লে ভালকৈ কোৱা এইটো হ'বই নোৱাৰে, কিন্তু মই তেতিয়াও কৈছিলো যে আমি গণতান্ত্ৰিকভাৱে হাতত অস্ত্ৰ শস্ত্ৰ লাঠি নোলোৱাকৈ প্ৰতিবাদ কৰিছো। এইটো প্ৰতিবাদত আৰ্টিকল 19-ত আমাৰ যি স্বাধীনতা আছে প্ৰতিবাদ কৰাৰ চৰকাৰী কামৰ বিৰুদ্ধে সেইটো হ'ব পাৰে, কিন্তু তাতে আৰু কিছুমান ধাৰা লগাই দিছে যিবিলাক ধাৰাত জামিনবিহীনভাৱে গ্ৰেপ্তাৰ কৰিব পাৰে। ডেষ্ট্ৰাকশ্যন অফ পাব্লিক প্ৰপাৰ্টি, পাব্লিক প্ৰপাৰ্টি আমি কোনো ধ্বংস কৰা নাই। মই এটলিষ্ট মোৰ ক্ষেত্ৰত মই ক'ব পাৰো মই কোনো ধ্বংস কৰা নাই পাব্লিক প্ৰপাৰ্টি। সেই গতিকে এনেকুৱা ধৰণৰ হাৰাশাস্তি কৰা কামটো আমি কৈছো যে এইটো চৰাচৰী ব্যৱস্থা আৰু প্ৰতিবাদ কৰাৰ পূৰ্বে তেখেতসকলে আমি যদি এনেকুৱা ভাবিছিলো আমাক লগে লগে এৰেষ্ট কৰিব লাগিছিল যে এইটো আপোনাকে বেয়া কাম কৰিলে, সেইটোও কৰা নাই। মই তেতিয়াও কৈছিলো ৰান্ধনি গোচতাই জোল খোৱাৰ নিচিনা কথা যে তেওঁলোকে আমাক যদি সেইফালে হৈছিলে আমাক বাধা দিব লাগিছিলে, পুলিচ বাহিনী মোতায়েন কৰি আমাক বাছবিলাক ৰাখি থয় যেতিয়া সাধাৰণ অংগনবাদী কৰ্মী সাধাৰণ শিক্ষক বা নিবনুৱাসকলে যেতিয়া প্ৰতিবাদ কৰে তেওঁলোকক লগে লগে বাছত তুলি লৈ যায়, আমাকো গ্ৰেপ্তাৰ কৰিব লাগিছিলে কিন্তু আমাকতো গ্ৰেপ্তাৰ কৰা হোৱা নাই। যোৰহাটৰ ক্ষেত্ৰতে মই কৈছো তাততো পুলিচ আমি দেখাই নাছিলো, আমি যদি ৰাস্তা ভুল কৰি গৈছিলো কেনা এতিয়াতো প্ৰথম দিনাই লাগিছে। প্ৰথম দিনাই ৰাহুল গান্ধীৰ অন্যায় যাত্ৰা বুলি অংকিতা দত্ত যেতিয়া পোষ্টাৰ আনিছে আপোনালোকক মই মোৰ এল অ' পি গ্ৰুপত দিছো চাব, ৰাতি 2 বজাত তেওঁলোকে চোৰ ডকাইত ধৰিবলৈ পুলিচৰ অভাৱ হয়। অংকিতা দত্তই ৰাহুল গান্ধীক অপমান কৰা প্ৰতিখন বেনাৰৰ তলত দুজনকৈ পুলিচ বাহিনী মজুত কৰি ৰাখিছিল, সেইটোৱে কি সূচায়? আমাৰ যিখন ৰাজহুৱা স্থানত আমি সভা কৰিম, সভাখনৰ নিৰাপত্তাৰ কাৰণে 6 জন নিৰাপত্তা ৰাখিছিল আৰু সেই সভাস্থলীৰ সন্মুখত অংকিতা দত্তৰ বেনাৰ পোষ্টাৰ তাত লগাই ৰাজনৈতিক অংক হলেও আমি যিহেতু নিৰাপত্তা বিচাৰি ডিজিপিক আপোনাৰ মনত পৰিব আপোনালোকে আপোনালোকৰ পুৰণা বাইক চাব আমি ডিজিপিক গুৱাহাটীত লগ ধৰিছিলো আমাৰ যাত্ৰাটো সুৰক্ষা কৰিবলৈ, তেতিয়াহ'লে সেই তেনেকুৱা এখন বেনাৰ আমাৰ ফিল্ডত কেনেকে লাগিলে, সেইটো সুৰক্ষা দিয়া হ'ল নেকি, সেইটো মোৰ প্ৰশ্ন।
গতিকে কথাটো হৈছে যে এতিয়া আপোনালোকে যেতিয়া জাকির হোসেন সিকদারে সি আই ডি সমন পাই হাজির হয়েছিল তেতিয়া আপোনালোকে এটা দীঘলীয়া যাত্রা বা প্রতিবাদ আপোনালোকে শান্তভাবে হোক কিন্তু আগবাঢ়ি গৈছিলে কাইলৈ আপুনি যেতিয়া উপস্থিত হব তেনেকুৱা ধৰণে যাব নে আপোনালোকে মই একো আশা কৰা নাই মুখে মাতিছে মোক যদি ভাল পোৱা কোনোবা আহিব বিচাৰে মই বাধা নিদিওঁ আৰু মোক যদি ই যোগ অকলে যোগ ই আখে মাতিছে তেনেকৈ ভাবে আপোনালোকে নাহিলেও মই বেয়া নাপাওঁ কাৰণ এইটোতো মোৰ ব্যক্তিগত কথা আপোনালোকৰ কেমেৰাটো মই নিউজ 18ৰ নেদেখিলেও মই বেয়া নাপাওঁ মই কাকো এইটোত পাব্লিচিটিও বিচৰা নাই মই একো বিচৰা নাই আপোনালোকে যদি এইটো মোক ফোন ইন কৰি নুসুধে মই আপোনাক নকলোৱে হয় আপুনি এতিয়া সুধিছে কাৰণে মই কৈ থাকিব লগা হৈছে কোনোবা আহিলে ঠিক আছে আপোনালোকে এতিয়া সুধিছে কোনোবা যাব নে নাযায় মই এতিয়া কেনেকে কম কাৰোবাৰ মন গলে যাব মই কাকো মাতি নানো মোৰ যিমান দূৰ মোৰ সম্ভৱ তেখেতে আমাৰ দলীয় কাৰ্যসূচীত দিল্লীত উপস্থিত থাকিব লাগিব সেই গতিকে 7 মাৰ্চ চাগে তেখেতে নোৱাৰিব যদি দলীয় কাৰ্যসূচীত উপস্থিত নথকাৰ ব্যৱস্থা কৰিব পাৰে তেখেতসকল তেতিয়াহ'লে খুব সম্ভৱ পাৰিব সমনৰ কথা সুধিলে মই শেষত সুধো মই জানো আপুনি উত্তৰ নিদিব আৰু হয়তো আপুনি কি উত্তৰ দিব এইটো জানো তথাপিতো আপোনালোকৰ তালিকাখন চূড়ান্ত নে সম্ভাৱ্যখনে যিখন ওলাইছে কেনেকে হব পাৰে আপোনালোকৰ সম্ভাৱ্যত তিনিটা চেনেলত তিনি ৰকমৰ দিছে আৰু আমাৰ যিটো প্ৰক্ৰিয়াততো চি চি বহাই নাই চি চি বহাৰ পিছত যেতিয়া চিল মোহৰ লাগিব তেতিয়া হব আৰু যোৱাবাৰৰ অভিজ্ঞতা আছে মই পিছৰে কৰাত মই তিনিবাৰ এইবাৰক লৈ বহিম যোৱাবাৰ শেষ মুহূৰ্তত অন্তিম মুহূৰ্তত প্ৰাৰ্থী তালিকা সলনি হোৱাও মই দেখা পাইছো মোৰ নিজৰ ক্ষেত্ৰতে 2011 চনত আপোনালোকে তালিকাখন চাব মোৰ 104 নং নাজিৰা বিধানসভা সমষ্টিত ডক্টৰ দেৱব্ৰত শইকীয়া বুলি ওলাইছে অৰ্থাৎ ডক্টৰ কাৰোবাক দিবলৈ ঠিক কৰিছিল তাৰ পিছত মোক দিয়া হৈছে সেই গতিকে তেওঁলোকে টাইপিঙত ডক্টৰ দেৱব্ৰত শইকীয়া লিখিলে আৰু দুৰ্ভাগ্যক্ৰমে মই এতিয়ালৈকে ডক্টৰ হ'ব পৰা নাই সেই গতিকে অন্তিম মুহূৰ্তটো বদলি হয় সেই গতিকে চূড়ান্ত বুলি কোৱাটো ভুল হ'ব ধন্যবাদ জনালো আপোনাক আপুনি অকণমান সময় দিলে আমাক বহুখিনি কথাই পাতিলো থাকি গ'ল বহুখিনি তথাপিতো আপোনাক বহুত বহুত ধন্যবাদ আৰু কংগ্ৰেছী বিধায়কৰ বিজেপিলৈ মুকলি সমৰ্থন কংগ্ৰেছৰ বহিষ্কৃত বিধায়ক ছিদ্দিক আহমেদে নিৰ্বাচনত সমৰ্থন জনাব বিজেপি প্ৰাৰ্থী কৃপানাথ মাল্লাক সমৰ্থন দিব বুলি মুকলি ঘোষণা দক্ষিণ কৰিমগঞ্জৰ বিধায়কগৰাকীৰ মুখ্যমন্ত্ৰীৰ প্ৰতি আস্থা আৰু উন্নয়নৰ স্বাৰ্থত চৰকাৰ পক্ষৰ প্ৰাৰ্থীক জিকাব লাগিব বুলি মন্তব্য কৰিলে বিধায়কগৰাকীয়ে লগতে কমলাক্ষদেৱ পুৰকাষ্ঠৰো সমৰ্থন আছে বুলি মন্তব্য কৰিলে বিধায়কগৰাকীয়ে বিজেপিলৈ সংখ্যালঘু লোকৰ মানসিকতা এতিয়া সলনি হৈছে বুলি মন্তব্য কৰি এইবাৰ কৃপানাথ মাল্লাক জয়ী কৰোৱাটোৱে দুয়োগৰাকী বিধায়কৰ মূল লক্ষ্য বুলি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ওপৰত মানুহৰ ইচ্ছা আস্থা আৰু বিশ্বাস যথেষ্ট বাঢ়ি গৈছে যে মুখ্যমন্ত্ৰীয়ে কাম কৰে দিনে ৰাতি কাম কৰে আৰু উন্নয়নৰ স্বাৰ্থত আমি সকলোৱে মিলি অন্তত চৰকাৰৰ পাৰ্টিক আমি জিকাব লাগিব কমলাক্ষ ডাঙৰীয়াইতো এটা সমষ্টিৰ বিধায়ক গতিকে তেওঁৰ হিন্দু মুছলিম বৌদ্ধ কমিউনিটিৰ মানুহ তেওঁৰ ছাপৰ্টে আছে গতিকে নিশ্চয় যথেষ্ট সাহায্য হ'ব আপোনাৰ দুই বিধায়ক আছে কংগ্ৰেছৰ পৰা আহিছে এতিয়া আপুনি কি ভাবে যে আপোনাৰ দুজনে কিমান মুছলিম ভোট আপোনাৰ সাহায্য কৰিব পাৰিব বা দিব পাৰিব চাওক ভোট কাৰো বান্ধা নহয় প্ৰত্যেকৰ নিজৰ নিজৰ এটা অধিকাৰ সাব্যস্ত নিজেই ঠিক ঠিক কৰিব আমি হয়তো মানুহবিলাকক আমি অৰ্গেনাইজ কৰি পথটো দেখুৱাই দিম ভোটটো নিজৰ মতে হ'ব গতিকে ইলেকশ্যনৰ পিছত আপোনালোকে গম পাব যে কিমান মাইনৰিটি ভোট আহিছে কাৰণ মাইনৰিটি মানুহৰ আগত বিজেপিৰ প্ৰতি যেনেকুৱা এটা মানে ভাৱ আছিলে যে মানে বহুতৰ অনাস্থা আছিল ভোট দিয়াৰ কোনো ইচ্ছা নাছিল কিন্তু আজিকালি বহুত সলনি হৈছে আজিকালি মানুহে বিচাৰিছে যে আমি চৰকাৰৰ লগত থাকিব লাগিব চৰকাৰৰ লগত নাথাকিলে আমাৰ কাম নহ'ব আজি মানুহৰ কমন মানুহৰো বিভিন্ন সুবিধা আছে আজি অৰুণোদয়ৰ কথাই কওক বা আজি FIC কাৰ্ডৰ কথাই কওক মাইনৰিটি মানুহে যথেষ্ট পাইছে এইটো নোপোৱাটো নহয় গতিকে এইখিনিৰ ক্ষেত্ৰত
আৰু ডেভেলপমেণ্টৰ ক্ষেত্ৰত আমি বিচাৰ কৰিছোঁ। বিচাৰ কৰি আমি দেখিছোঁ যে আমি চৰকাৰৰ লগত থাকিব লাগিব। দুদিনৰ ভিতৰতে আনুষ্ঠানিকভাৱে AUDF-এ প্ৰকাশ কৰিব প্ৰাৰ্থী তালিকা। ইতিমধ্যে নগাঁও আৰু ধুবুৰীত চূড়ান্ত হৈছে প্ৰাৰ্থী। নগাঁৱৰ বিধায়ক আমিনুল ইছলাম আৰু ধুবুৰীত বদৰুদ্দিন আজমানৰ প্ৰাৰ্থিত্ব প্ৰায় নিশ্চিত হৈছে। আনহাতে কৰিমগঞ্জ সমষ্টিত ডক্টৰ বাহাৰুল ইছলাম চৌধুৰী আৰু ছফিকুল ইছলামৰ নাম উচ্চাৰিত হৈছে যদিও এতিয়াও চূড়ান্ত হোৱা নাই। আৰু ইতিমধ্যে জনাইছোঁ যে কৰিমগঞ্জৰ চৰ্চা এতিয়া অব্যাহত আছে যে AUDF-ৰ প্ৰাৰ্থী কোন হ'ব, তাক লৈ জল্পনা কল্পনা চলি আছে। দুদিনৰ দিনৰ ভিতৰতে আনুষ্ঠানিকভাৱে AIUDF-এ প্ৰকাশ কৰিব তেওঁলোকৰ প্ৰাৰ্থী তালিকা। ইতিমধ্যে নগাঁও আৰু ধুবুৰীত প্ৰাৰ্থী তালিকাখন চূড়ান্ত হৈছে। নগাঁৱৰ বিধায়ক আমিনুল ইছলাম আৰু ধুবুৰীত বদৰুদ্দিন আজমলৰ প্ৰাৰ্থিত্ব প্ৰায় হৈছে নিশ্চিত। আনহাতে কৰিমগঞ্জ সমষ্টিত ডক্টৰ বাহাৰুল ইছলাম চৌধুৰী আৰু ছফিকুল ইছলামৰ নাম উচ্চাৰিত হৈছে যদিও এতিয়াও চূড়ান্ত হোৱা নাই। আৰু এই মুহূৰ্তত আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্য আছে পোনপটীয়া সম্প্ৰচাৰত। বলেন, যিহেতু প্ৰাৰ্থী তালিকা এতিয়াও চূড়ান্ত হোৱা নাই কিন্তু জল্পনা কল্পনা চলি আছে, কোন কোন সমষ্টিত কাক কাক দিয়াৰ পৰিকল্পনা ৰচনা কৰিছে UDF-এ, আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ অধিক খবৰ। চাওক, যদিওবা AUDF-এ এই মুহূৰ্তত আনুষ্ঠানিকভাৱে তালিকা প্ৰকাশ কৰা নাই, কিন্তু এটা কথা স্পষ্ট যে ইতিমধ্যে প্ৰাৰ্থী তেখেতসকলৰ তিনি লোকসভা সমষ্টিত তেখেতসকলৰ নিৰ্বাচনী প্ৰতিদ্বন্দ্বিতা আগবঢ়াব আৰু সেইধৰণে তিনিগৰাকী প্ৰাৰ্থী সাজু আছে। আৰু তাৰে ভিতৰত যদি আমি নাম ল'ব পাৰোঁ তেতিয়াহ'লে দেখিব পোৱা গৈছে ধুবুৰীত বৰ্তমানৰ সাংসদ বদৰুদ্দিন আজমলে পুনৰবাৰ সমষ্টিটো প্ৰতিদ্বন্দ্বিতা কৰিব, আমিনুল ইছলাম নগাঁৱত প্ৰতিদ্বন্দ্বিতা কৰিব ধিঙৰ বিধায়কগৰাকী, আৰু বাহাৰুল ইছলাম তেখেত কৰিমগঞ্জ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়াবলৈ জানিব পৰা গৈছে। কিন্তু আজি বদৰুদ্দিন আজমলে তাৎপৰ্যপূৰ্ণভাৱে উল্লেখ কৰিলে যে ধুবুৰী আৰু নগাঁও দুই সমষ্টিৰ ক্ষেত্ৰতে তেখেতসকলৰ প্ৰাৰ্থিত্ব চূড়ান্ত হৈছে, মাথোন কৰিমগঞ্জৰ সমষ্টিটোৰ ক্ষেত্ৰত আনুষ্ঠানিকভাৱে তেখেতসকলে সেই কথাখিনি প্ৰকাশ কৰিব বিচৰা নাই। যদিও বা চৰ্চাত আছিলে দুগৰাকী প্ৰাৰ্থীৰ বিশেষভাৱে নাম, আৰু তাৰে ভিতৰত যিগৰাকী প্ৰবক্তা বাহাৰুল ইছলাম তেখেতেই আচলতে সমষ্টিটোৰ প্ৰাৰ্থিত্ব লাভ কৰিব আৰু সেইধৰণে গোটেই কাম কাজখিনি আগবাঢ়িছে। কিন্তু তাৰ সমান্তৰালভাৱে আজি তাৎপৰ্যপূৰ্ণভাৱে বদৰুদ্দিন আজমলে এটা কথা মন্তব্য কৰিলে যে ধুবুৰী লোকসভা সমষ্টিৰ ক্ষেত্ৰত তেখেতে যিধৰণে ডাবল ইঞ্জিনৰ হেলিকপ্টাৰ ঘূৰাবলৈ আৰম্ভ কৰিছে তেখেতৰ পৰিকল্পনা নিৰ্বাচনী ৰণ, ঠিক একেদৰে বদৰুদ্দিন আজমলৰ সমান্তৰালভাৱে ৰকিবুল হুছেইনো কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব ধুবুৰী সমষ্টিত, আৰু সেইগৰাকীয়ে ইতিমধ্যে ছিংগুল যি হেলিকপ্টাৰলৈ সাজু হোৱা বুলি উল্লেখ কৰিছে, তেখেতে নিজৰ ভাতৃক বুলি তেখেতক অভিহিত কৰি ৰকিবুল হুছেইনক এইধৰণৰ মন্তব্য প্ৰকাশ কৰিছে যে ৰকিবুল হুছেইন কোনো কাৰণত মোৰ ভাই ভিক্ষাৰী নহয়, অৰ্থাৎ ৰকিবুল হুছেইনো সেই সমষ্টিটোৰ ক্ষেত্ৰত তেখেতে নিৰ্বাচনী হেলিকপ্টাৰ ঘূৰাব আৰু তাৰ কাৰণে সাজু হোৱা বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য আগবঢ়াইছে। যদিও বা ৰাজনৈতিকভাৱে কিন্তু শত্ৰু বুলি অভিহিত কৰিছে ৰকিবুল হুছেইনক, গতিকে এনেকুৱা ধৰণৰ কটাক্ষ আৰম্ভ হৈছে কাৰণ নিৰ্বাচনৰ দিন চমু চাপিছে আৰু তাৰ লগে লগে প্ৰতিটো ৰাজনৈতিক দলে এটা দলে আনটো দলক দেখিব পোৱা যায়, বিশেষভাৱে তেখেতসকলে সমালোচনাৰে মুখৰ হয়। গতিকে আজিও সেইধৰণে দেখিবলৈ পোৱা গৈছে বদৰুদ্দিন আজমলে নিজৰ ৰাজনৈতিক দলটোৰ তিনিখন আসনৰ কথা উল্লেখ কৰিলে, সমান্তৰভাৱে উল্লেখ কৰা হৈছে এইবাৰ নিৰ্বাচনী ইছ্যুৰূপে বদৰুদ্দিন আজমলে ঘোষণা কৰিব শিক্ষা নিৰ্বাচনী ইছ্যু হ'ব বদৰুদ্দিন AUDF-ৰ আৰু AUDF-এ সেইধৰণে আগবাঢ়িব, কাৰণ শেহতীয়া সময়ছোৱাত যদি চোৱা হয় জৰাফুকা যিখন আইন অনা হৈছিলে সেই আইনৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰিছে যে বদৰুদ্দিন আজমলে আচলতে নিৰ্বাচন আহিলে এনেকুৱা ধৰণৰ কাম কাজসমূহ অধিকভাৱে কাম কাজ কৰে, আৰু গতিকে সেই দিশটো যিধৰণে আচলতে প্ৰভাৱ পেলাইছে বা বিজ্ঞানৰ এই আধুনিকতাৰ যুগতো এটা সামাজিক যি প্ৰথা চলাই আহিছে বদৰুদ্দিন আজমলে, কিন্তু তেনে অৱস্থাত ৰাজ্য চৰকাৰৰ স্থিতিৰ বিপৰীতে দেখিবলৈ পোৱা গৈছে। আজমলে গুৰুত্বপূৰ্ণভাৱে উল্লেখ কৰিছে এইবাৰ AUDF-ৰ মূল ইছ্যু হ'ব শিক্ষা, আৰু বিশেষকৈ যিহেতুকে সংখ্যালঘু অধ্যুষিত সেই স্থানৰ পৰা তিনিগৰাকী প্ৰাৰ্থীয়ে সংসদৰ নিৰ্বাচনত আগবঢ়াব প্ৰতিদ্বন্দ্বিতা, গতিকে এই সময়ছোৱাত তেখেতসকলে শিক্ষা সন্মুখত লৈ আগবাঢ়িব, কিন্তু সেয়া আচলতে ৰণ কিমান দূৰ সফল হয় তিনি সমষ্টিৰ ক্ষেত্ৰত সেয়া হ'ব লক্ষণীয়। বলেন, বিগত নিৰ্বাচনত য'ত AUDF আৰু কংগ্ৰেছৰ মিত্ৰতা আছিল কিন্তু এইবাৰ বিৰোধী মিত্ৰজোঁটত স্থান নাপালে AIUDF-এ, তাক লৈ তেওঁলোকে বহুতো অভিযোগো আনিছিল বা তেওঁলোকে সমালোচনা কৰিছিল কংগ্ৰেছক, কিন্তু এতিয়া দেখিবলৈ পোৱা গৈছে যে তেওঁলোকে পৃথকে পৃথকে নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হ'ব। গতিকে ধুবুৰী বা কৰিমগঞ্জ যিসমূহ অঞ্চলত এতিয়া দেখিবলৈ পোৱা গৈছে ধুবুৰী সমষ্টিতেই যদি লোৱা হয় তেতিয়াহ'লে বদৰুদ্দিন আজমলৰ বিৰুদ্ধে এতিয়া ৰকিবুল হুছেইনেও থিয় হ'ব বিচৰা নাই বা তাৰ পৰা তেওঁ খেলিব বিচৰা নাই, গতিকে এইসমূহ যি বিষয় বৰ্তমান পোহৰলৈ আহিছে বা চৰ্চা চলি আছে ভোট বিভাজনৰ ক্ষেত্ৰত কেনেধৰণে ভোট বিভাজন হ'ব পাৰে যদি ধুবুৰীৰ পৰা এতিয়া ৰকিবুল হুছেইনক দিয়া হয় বা তেনেধৰণে যদি এইবাৰ মিত্ৰতা নাথাকে, গতিকে ইয়াৰ প্ৰভাৱ কাৰ কোনটো দলৰ ওপৰত বেছিকৈ পৰাৰ সম্ভাৱনা থাকিব পাৰে?
চক তিনিটা বিধান লোকসভা সমষ্টিৰ ক্ষেত্ৰত যদি চোৱা হয়, ধুবুৰীত প্ৰায় 80% লোকে সংখ্যালঘু, আৰু গতিকে সেই সংখ্যালঘু সমষ্টিটোত যদিও বা মিত্ৰজোঁটৰ প্ৰাৰ্থী অগপক প্ৰক্ষেপ কৰা হৈছে, কিন্তু অগপয়ে যদিও বা ইয়াৰ পূৰ্বেও 4 লাখ ভোট তেখেতসকলে লাভ কৰিছিলে, বিপৰীতে দেখিবলৈ পোৱা গৈছিলে ইউ ডি এফ প্ৰধান বদৰুদ্দিন আজমলে প্ৰায় 7 লাখ ভোট লাভ কৰিছিলে। গতিকে তেনে অৱস্থা সমষ্টাত দেখিব পোৱা গৈছিলে দ্বিতীয় স্থানত আছিলে কংগ্ৰেছ। গতিকে এইবাৰৰ যে সেই সমষ্টিটোৰ ক্ষেত্ৰত সংখ্যালঘু সেইসকল ভোটাৰে নিৰ্ণয় কৰিব, আৰু ঠিক একেদৰে দেখিবলৈ পোৱা গৈছে যদিও বা মিত্ৰজোঁটৰ প্ৰাৰ্থী প্ৰক্ষেপ কৰা হৈছে, গতিকে তেখেতে যথেষ্টখিনি আশাবাদী, কিন্তু সেই আশা যে সেই ধুবুৰী লোকসভা সমষ্টিৰ ক্ষেত্ৰত সেইধৰণে নহ'ব সেই কথা নিশ্চিত। আৰু সমান্তৰালভাৱে ক'ব পাৰি যে ইউ ডি এফৰ প্ৰধান বদৰুদ্দিন আজমলে যে সেই সমষ্টিটোৰ ক্ষেত্ৰত এই মুহূৰ্তত যদি আগত আছে, নিৰ্বাচনী দৌৰত আগত আছে, সেই কথাটো নিশ্চিত। সমান্তৰালভাৱে যদি নগাঁও আৰু যদি আপুনি কৰিমগঞ্জ সমষ্টিৰ কথাখিনি চাবলৈ যায়, তেতিয়াহ'লে কিন্তু এই দুই সমষ্টিৰ ক্ষেত্ৰত কিছু প্ৰত্যাহ্বান থাকিব কংগ্ৰেছ আৰু ইউ ডি এফৰ মাজত। আৰু সেই সমষ্টিটোৰ বিশেষ যদিও বা কৰিমগঞ্জত এই মুহূৰ্তত বিজেপিৰ দখলত আছে, কিন্তু সমষ্টি পুনৰ নিৰ্ধাৰণৰ গাঁথনি প্ৰক্ৰিয়াই যথেষ্টখিনি ইয়াত প্ৰভাৱিত কৰিছে। আৰু সেইধৰণে যদি চোৱা হয় তেতিয়াহ'লে ক'ব পাৰি যে এই মিত্ৰজোঁটৰ প্ৰাৰ্থী বা বিজেপি দুই সমষ্টিৰ, নগাঁও আৰু কৰিমগঞ্জ দুই সমষ্টিৰ ক্ষেত্ৰত প্ৰক্ষেপিত প্ৰাৰ্থীৰ ক্ষেত্ৰতে যদি সংখ্যালঘু ভোটাৰক যদি সম্পূৰ্ণৰূপে ভোট বিভাজন কৰিব পাৰি, সমান সমান অংকত ৰাখিব পাৰি, তেতিয়াহ'লে দুই সমষ্টিৰ ক্ষেত্ৰতে কিন্তু দেখিব পোৱা যায় কিছু পৰিমাণে যদিও সংখ্যালঘুৰ ভোট যদি সেই দুই লোকসভা সমষ্টিৰ ক্ষেত্ৰত বিজেপি প্ৰাৰ্থীয়ে লাভ কৰিবলৈ সক্ষম হয়, তেতিয়াহ'লে যথেষ্টখিনি তেখেতসকলে আগত থাকিব। গতিকে সেই ৰণ কি ধৰণৰ হ'ব সম্পূৰ্ণ সংখ্যালঘু ভোটাৰে নিৰ্ণয় কৰিব। গতিকে দুই সমষ্টিৰ ক্ষেত্ৰত এই মুহূৰ্তত আকৰ্ষণীয় হ'বলৈ আগবাঢ়িছে। হয় নিশ্চয় ক'ব লাগে, ধন্যবাদ আপোনালৈ। আৰু ইউ ডি এফৰ ইতিমধ্যে প্ৰাৰ্থী তালিকা অতি শীঘ্ৰে প্ৰকাশ পাব। ইতিমধ্যে তিনিটা সমষ্টিলৈ তেওঁলোকে প্ৰাৰ্থীৰ নাম ঘোষণা কৰিছে, অৰ্থাৎ সম্ভাৱ্য প্ৰাৰ্থী তালিকা যিখন সেয়া আমি ইতিমধ্যে জনাইছোঁ। কিন্তু কৰিমগঞ্জত কোনে এবাৰ টিকট লাভ কৰিব বা কাক প্ৰাৰ্থিত্ব দিয়া হ'ব সেয়া চূড়ান্ত হোৱা নাই, কিন্তু ইতিমধ্যে তিনিটা সমষ্টিক লৈ ইতিমধ্যে হাতীগাঁৱত এখন গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হৈছে ইউ ডি এফৰ নেতৃত্ব। কৰিমগঞ্জত কি হ'ব আপোনালোকৰ পাৰ্টি, কৰিমগঞ্জত কেনেকুৱা ধৰণৰ হ'ব? এই তিনিখন আসন আপোনালোকৰ নিউজ এইটিনৰ হাতত আহি পৰিছে কংগ্ৰেছৰ সম্ভাৱ্য প্ৰাৰ্থী তালিকা। বিজেপিয়ে 11 সমষ্টিৰ প্ৰাৰ্থী তালিকা ঘোষণা কৰিছে, যদিও কংগ্ৰেছে এতিয়ালৈকে আনুষ্ঠানিকভাৱে প্ৰকাশ কৰা নাই তালিকা। 7, 8, আৰু 9 মাৰ্চত দিল্লীত কংগ্ৰেছৰ কেন্দ্ৰীয় নিৰ্বাচন কমিটিৰ বৈঠক অনুষ্ঠিত হ'ব। এই বৈঠকতে চূড়ান্ত কৰা হ'ব কংগ্ৰেছৰ তালিকা। নিউজ এইটিনৰ হাতত পৰা কংগ্ৰেছৰ সম্ভাৱ্য তালিকা অনুসৰি যোৰহাটত কংগ্ৰেছৰ সম্ভাৱ্য প্ৰাৰ্থী হ'ব গৌৰৱ গগৈ, কাজিৰঙাত কংগ্ৰেছৰ প্ৰাৰ্থী ৰোজনীলা তিৰ্কী, নগাঁৱত কংগ্ৰেছৰ সম্ভাৱ্য প্ৰাৰ্থী হৈছে প্ৰদ্যুৎ বৰদলৈ, ধুবুৰীত কংগ্ৰেছৰ সম্ভাৱ্য প্ৰাৰ্থী ৰকিবুল হুছেইন, দৰং ওদালগুৰিত কংগ্ৰেছৰ সম্ভাৱ্য প্ৰাৰ্থী মাধৱ ৰাজবংশী, শিলচৰত কংগ্ৰেছৰ সম্ভাৱ্য প্ৰাৰ্থী হৈছে নৰীবিতা জয় শুক্লা, কৰিমগঞ্জত কংগ্ৰেছৰ সম্ভাৱ্য প্ৰাৰ্থী হৈছে হাফিজ ৰচিদ আহমেদ চৌধুৰী, ডিফুত কংগ্ৰেছৰ সম্ভাৱ্য প্ৰাৰ্থী জয়ৰাম ইংলেং, আৰু গুৱাহাটীত কংগ্ৰেছৰ সম্ভাৱ্য প্ৰাৰ্থী হৈছে মীৰা বৰঠাকুৰ, শোণিতপুৰত কংগ্ৰেছৰ সম্ভাৱ্য প্ৰাৰ্থী প্ৰেমলাল গঞ্জু, কোকৰাঝাৰত কংগ্ৰেছৰ সম্ভাৱ্য প্ৰাৰ্থী প্ৰবীণ বড়ো, ডিব্ৰুগড়ত আপৰ প্ৰাৰ্থী মনোজ ধানোৱাৰ, বৰপেটাত চি পি আই এমৰ সম্ভাৱ্য প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰ, লখিমপুৰত এ জে পিৰ সম্ভাৱ্য প্ৰাৰ্থী লুৰিণ জ্যোতি গগৈ। আৰু এনেদৰে এতিয়া কংগ্ৰেছৰ যিখন সম্ভাৱ্য তালিকা সেইখন আহি পৰিছে নিউজ এইটিনৰ হাতত। আৰু গতিকে জল্পনা কল্পনা এতিয়াও চলি আছে, যদিও বা আনুষ্ঠানিকভাৱে কংগ্ৰেছৰ প্ৰাৰ্থী তালিকাখন এতিয়ালৈকে প্ৰকাশ কৰা নাই বা প্ৰকাশ পোৱা নাই। ইতিমধ্যে ভূপেন বৰাগৈ দিল্লীত হাইকমাণ্ডৰ সৈতে বৈঠকত মিলিত হৈছে। অসমৰ এই সম্ভাৱ্য প্ৰাৰ্থী তালিকাখনক লৈ ভিতৰে বাহিৰে চলিছে চৰ্চা ৰাজনৈতিক মহলত, যিহেতু ইতিমধ্যে ভাৰতীয় জনতা পাৰ্টীয়ে প্ৰথমখন প্ৰাৰ্থী তালিকা প্ৰকাশ কৰিছে, আৰু সেই তালিকা প্ৰকাশৰ পিছতে এতিয়া কিছু সমষ্টিক লৈ যি ৰাজনৈতিক সমীকৰণ আছে সেয়া হয়তো সলনি কৰিছে কংগ্ৰেছ হাইকমাণ্ডে। গতিকে সম্ভাৱ্য প্ৰাৰ্থী যিখন তালিকা সেইখন ইতিমধ্যে আমি ঘোষণা কৰিছোঁ বা জনাইছোঁ যে ধুবুৰীত প্ৰাৰ্থী তালিকা হ'ব পাৰে, প্ৰাৰ্থী হ'ব পাৰে ৰকিবুল হুছেইন, দৰং ওদালগুৰিত কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব পাৰে মাধৱ ৰাজবংশী, আৰু শিলচৰ কংগ্ৰেছৰ সম্ভাৱ্য প্ৰাৰ্থী হ'ব পাৰে নৰীতা জয় শুক্লা। যদিও বা আনুষ্ঠানিক ঘোষণালৈ এতিয়া বাকী আছে, কিন্তু এই সন্দৰ্ভত আমি অধিক তথ্য লাভ কৰিম আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ পৰা। বিপুল, কংগ্ৰেছৰ সম্ভাৱ্য প্ৰাৰ্থী তালিকা ইতিমধ্যে নিউজ এইটিনত আমি জনাইছোঁ, গতিকে কেতিয়ালৈ প্ৰকাশ পোৱাৰ সম্ভাৱনা আছে প্ৰাৰ্থী তালিকাখন?
হয় স্যার, আমি কিছু সময় আগতে অসম প্রদেশ কংগ্রেস কমিটির সভাপতি ভূপেন কুমার বরা তেখেতর লগত আমি এক্সক্লুসিভ ইন্টারভিউ ললো আর বহু সময় ধরে তেখেতে কেবাটাও গুরুত্বপূর্ণ মন্তব্য করেছে। সর্বানন্দ সোনোয়ালের টিকট পাওয়ার পর আরম্ভ করে তেওঁলোকৰ প্রার্থী তালিকা কেতিয়া ওলাব বা তেওঁলোকৰ সেন্ট্রেল ইলেকশন কমিটির সভা কেতিয়া হব সেইবোৰ জানাইছে। কিন্তু এ আই সি সি সূত্রের পর আমি এখন তালিকা আমার হাতত আহি পড়েছে, যখনই চূড়ান্ত তালিকা আমি আসলে জানাব বিচাৰিছো আমার দর্শক আপনার জড়িয়ে, সেয়া হল যে ধুবরীত রকিবুল হোসেনে প্রার্থিত্ব পড়া এক প্রকার নিশ্চিত, মাত্র ঘোষণা করবলে বাকি আছে। গুৱাহাটীত মীৰা বৰঠাকুৰ আৰু এতিয়া এটা নাম সলনি হৈছে দৰং ওদালগুৰিত, এতিয়া ৰাঙাপাৰা সমষ্টি এটা সময় বিজেপিৰ বিধায়ক আছিলে অভিজিৎ হাজৰিকা, তেওঁ টিকট পোৱাটো নিশ্চিত হৈছে দৰং ওদালগুৰিত। গতিকে আমাৰ হাতত যিখিনি খবৰ আহিছে আৰু বৰপেটাটো মনোৰঞ্জন তালুকদাৰক এৰি দিয়া কথা কৈছে, যদি এৰি দিয়া নাযায় তেতিয়াহ'লে তাতে বৰ্তমানৰ যিগৰাকী সাংসদ আব্দুল খালেক তেওঁ প্ৰাৰ্থিত্ব পাব পাৰে। আৰু নগাঁও সমষ্টিৰ ক্ষেত্ৰত এবাৰ যিটো চেণ্ট্ৰেল ইলেকশ্যন কমিটিয়ে এবাৰ গৌৰৱ গগৈৰ লগত কথা পাতিব, গতিকে গৌৰৱ গগৈৰ সিদ্ধান্তই চূড়ান্ত সিদ্ধান্ত হ'ব। তেখেতে যোৰহাট বা নগাঁও এটা সমষ্টিত তেখেতৰ নাম থাকিবই, যদি গৌৰৱ গগৈ যোৰহাটলৈ যায় তেতিয়াহ'লে নগাঁৱত বৈদ্যুৎ বৰ্ডলৈ টিকট পাব। আৰু ডিফু সমষ্টিত জয়ৰাম ইংলেং এটা সময়ত চি ই এম আছিলে আৰু লগতে বিজেপিৰ এম এল এও আছিলে হাওৰাঘাট কনষ্টিটুৱেঞ্চিৰ, তেওঁৰ টিকট নিশ্চিত হৈছে। শিলচৰত নৈৰতা জয়শুক্লাৰ টিকট নিশ্চিত হৈছে আৰু কৰিমগঞ্জ আসনখনত টিকট নিশ্চিত হৈছে যি তাত হাফিজ ৰচিদ আহমেদ চৌধুৰীৰ নাম, আৰু ঠিক তেনেদৰে ডিব্ৰুগড়ত লুৰিণজ্যোতি গগৈৰ নাম, আৰু লখিমপুৰ আসনখনত এই লখিমপুৰ আসনখনতে তাত উদয়শংকৰ হাজৰিকাৰ ৰাণী নৰহৰ নাম আছে, আৰু তেজপুৰ যিখন এটা সময়ত তেজপুৰ বৰ্তমানৰ শোণিতপুৰ আসনখনত প্ৰেমলাল গুঞ্জুৰ নামটোৱে প্ৰায় নিশ্চিত হৈছে। গতিকে এই মুহূৰ্তত নিউজ 18 অসম নৰ্থ ইষ্টৰ হাতত যিখন চূড়ান্ত তালিকা আহিছে, আমি এই তালিকাখনৰ কথাই কৈছোঁ, গুৱাহাটীত পুনৰবাৰ কৈছোঁ যে কোনো মহিলাৰ কাৰণে সংৰক্ষণ নাই, কিন্তু ইয়াতে দুগৰাকী মহিলা বিজেপি আৰু কংগ্ৰেছত, যি বিজুলী কলিতা মেধি বিজেপিৰ আৰু কংগ্ৰেছত মীৰা বৰঠাকুৰৰ মাজতে যুঁজ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। ত্ৰিকোণীয়া যুঁজ হ'ব যদি ইয়াতে আপোনাৰ ভৱেন চৌধুৰীৰ আপৰ পৰা তেওঁ প্ৰাৰ্থিত্ব দিব, আৰু তেওঁলোকৰ যি বিৰোধী ঐক্য মঞ্চৰ ক্ষেত্ৰতো কেইবাটাও কথা কৈছে ভূপেন কুমাৰ বৰাই, তেখেতে কৈছে যে আমি বহু আলোচনা কৰিলোঁ কিন্তু আপৰ লগত বা টি এম চি অসমৰ লগত আমি চূড়ান্ত পৰ্যায়ত আহিব নোৱাৰিলোঁ, গতিকে তেখেতসকলে এতিয়া আমাৰ লগত বন্ধুত্বপূৰ্ণ ফাইট কৰিব। বন্ধুত্বপূৰ্ণ ফাইট ইয়াৰ আগতো অসমৰ ৰাজনীতিত হৈছে, যোৱাবাৰ বিধানসভাত লখিমপুৰত মানৱ ডেকা আৰু উৎপল দত্তৰ মাজত হৈছিলে, বা আমি যদি নাহৰকটীয়াত চাওঁ তেতিয়াহ'লে নৰেন সোণোৱাল আৰু তৰংগ গগৈৰ মাজত হৈছিলে, জাকিৰ হুছেইন ছিকদাৰ আৰু মীনাক্ষী ৰহমানৰ মাজত সৰু খেতিৰ হৈছিলে, দলগাঁৱত হৈছিলে ইলিয়াছ আলী আৰু তাতে মুজিবুৰ ৰহমানৰ মাজত, গতিকে অসমৰ ৰাজনীতিত বন্ধুত্বপূৰ্ণ মিত্ৰতাও হয়। গতিকে এইবাৰ পুনৰ আপ আৰু কংগ্ৰেছ বা অসম তৃণমূল কংগ্ৰেছৰ মাজত বন্ধুত্বপূৰ্ণ মিত্ৰতা হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। নিশ্চয়কৈ ধন্যবাদ আপোনালৈ। আৰু বন্ধুত্বপূৰ্ণ এনেধৰণৰ আচলতে নিৰ্বাচনী যুঁজত নামিব পাৰে সেয়া ইতিমধ্যে বিপুলে জনাইছে, আৰু ইতিমধ্যে আমি জনাইছোঁ যে সম্ভাৱ্য যিখন প্ৰাৰ্থী তালিকা সেইখনৰ অনুসৰি শোণিতপুৰত কংগ্ৰেছৰ সম্ভাৱ্য প্ৰাৰ্থী হৈছে প্ৰেমলাল গঞ্জু, কোকৰাঝাৰত কংগ্ৰেছৰ সম্ভাৱ্য প্ৰাৰ্থী প্ৰবীণ বড়ো, এনেদৰে ধুবুৰীত ৰকিবুল হুছেইন হ'ব পাৰে, কোকৰাঝাৰত কংগ্ৰেছৰ আৰু যোৰহাটত কংগ্ৰেছৰ সম্ভাৱ্য প্ৰাৰ্থী গৌৰৱ গগৈ, গৌৰৱ গগৈ কোন সমষ্টিৰ পৰা অৱতীৰ্ণ হ'ব তাক লৈ এতিয়া জল্পনা কল্পনা চলি আছে। কাজিৰঙাত ৰোজলেনা তিৰিকিৰ নাম আহিছে চৰ্চালৈ, গতিকে এনেদৰেই এতিয়া কংগ্ৰেছৰ যিখন সম্ভাৱ্য প্ৰাৰ্থী তালিকা সেইখনক লৈ ব্যাপক জল্পনা কল্পনা অব্যাহত আছে। আৰু ইয়াৰ লগতে নিৰ্বাচন এক্সপ্ৰেছৰ পৰা বিদায় লৈছোঁ, ধন্যবাদ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান, ষ্ট্ৰং মানে মাইথন ষ্টীল। প্ৰতিৰক্ষা মন্ত্ৰী